तो पहुंच गए सोलांग वैली। चारों तरफ बर्फ ही बर्फ है। हम लोग खेल रहे हैं और इतना सारा स्नो ही स्नो है, आप लोगों को मैं दिखाता हूँ। सारा लोग एक्टिविटीज कर रहे हैं और हम लोग स्नो पे लेटे हुए हैं। नमस्कार বন্ধুসকল, স্বাগতম জনাইছো মোৰ দিল্লী মানালী ট্ৰেভেল চিৰিজৰ আন এটি ভিডিঅ'লৈ। মোৰ শেহৰটি ভিডিঅ'ত আপোনালোকে দেখা পাইছিল যে চিমলাৰ পৰা নাইট চুপাৰত আহি আমি ঠিক 6 বজাত মানালী পাইছিলোঁ। দিনটো মানালী মল ৰোডত ঘূৰা ফুৰা কৰি এটা সময়ত হিৰিম্বা দেৱী টেম্পলৰ দৰ্শন কৰিছিলোঁ। তাৰপিছত মল ৰোডৰ এখন ধাবাত নৈশ আহাৰ গ্ৰহণ কৰি আমি থকা হোটেলখনলৈ আগবাঢ়িছিলোঁ। হোটেলৰ কাষৰ দোকান এখনৰ পৰা অলপ ড্ৰাই ফ্ৰুটছ কিনি লৈ হোটেললৈ গৈ সোনকালে শুই পৰিছিলোঁ। আৰু এয়া 2020 চনৰ 11 ফেব্ৰুৱাৰীৰ এটা সুন্দৰ ফৰকাল ৰাতিপুৱা। আমি গৈ আছোঁ আমাৰ যাত্ৰাৰ মূল গন্তব্যস্থান তথা মানালীৰ অন্যতম আকৰ্ষণ চোলাং ভেলীলৈ। আৰু সৌৱা দূৰত বৰফৰ শুভ্ৰ আচ্ছাদনেৰে সৈতে হিমালয় পৰ্বত। চালে চকু ৰৈ যোৱা এই মনোমোহা দৃশ্যসমূহ আমাৰ মনত স্মৃতি হৈ ৰ'ব। কাষতে কুলু কুলু সুৰেৰে বৈ আছে ব্যাস নদী। পাহাৰৰ একা বেকা ৰাস্তাৰে গৈ গৈ আমি এটা সময়ত চোলাং ভেলীৰ নিচেই কাষ পালোঁ। ইয়াৰ সেই চোলাং ভেলী ষ্টাৰ্ট হৈ গ'ল। আচ্ছা ওকে। আমি থোৰ দেৰি মানে দেখো ইয়া ভিৰ ভিৰ হৈ যায়গৈ। যার তাতে যি আমার তাতে যে তুলিছে সেটা বেলেগ নাই। এটা আমার তাতে চাহপাত আছে সেটা বেলেগ নাই, বেলেগে হবে। আমারও যদি না চাহ আমার তাতে যদি বেলেগ হবে জানে। আমি যদি নাই গছ রুলি অল্প খেতি সেটি করে চাহপাত করব পারল ওই এই নরে না নিবাও নরে ধরা নেবা নিলিও নিলিও নেওয়ার পিছতো কামত কাম সেই করব নরে এই বস্তু বানাব নরে না এনে ফুটা পাত তৈরি একো নয় না। हम लोगों को तो वहाँ पे जाना है, वहाँ जहाँ से रोप वे से जाते हैं ना वहाँ तक जाना है हम लोगों को। আমি ঠিক টাইমতে আহি পাইছোঁ, ট্ৰেফিক জাম পোৱা নাই ৰাস্তাত, একদম জাগালৈকে আহিছে। এনে ইন জেনেৰেল ইমান ওপৰলৈকে গাড়ী নাহে যিহেতু মেক্সিমাম টাইম ট্ৰেফিক জাম লাগিয়ে থাকে। তো আমি সুন্দৰকৈ একদম ওপৰলৈকে আহিছোঁ। আহি এতিয়া ইয়াতে অকণমান আমি মেগী আৰু কিবাকিবি খালোঁ, খাই উঠি এতিয়া যি এক্টিভিটিজ আছে এক্টিভিটিজবিলাক কৰিম। বাকী আপোনালোকক মেইন চোলাংভেলীৰ পাহাৰখন বা এইখিনি সমতল জেগাখিনি এবাৰ দেখাবলৈ চেষ্টা কৰিছোঁ। এইপিনে এইখিনিতে আছে, এইপিনে পিছপিনে দেখিছে যে ইয়াতে গোটেই এক্টিভিটিজবিলাক হয়। আপোনালোক অলপ দেৰিকৈ দেখাম ওচৰৰ পৰা বাৰু। তো পহঁচ গে চোলাং ভেলী। চাৰো তৰফ বৰফ ই বৰফ হে। হাম লোগ খেল ৰহে হে আৰু ইতনা সাৰা স্নো হি স্নো হে। আপ লোগোকো মই দিখাতা হুঁ। সাৰা লোগ এক্টিভিটিজ কৰ ৰহে হে আৰু হাম লোগ
स्नो पे लेटे हुए हैं। ये देखो स्नो ही स्नो, मत देना ठंडा। बहुत सारा स्नो है, ढेर सारा स्नो है। येलो स्नो, येलो स्नो, येलो स्नो, येलो स्नो। ठीक है, एंजॉय कर रहे हैं थोड़ा और करते हैं। ये देखो खराब कर रहा है, कितना अच्छा है। ये देखो बंदर ऊपर जा रहा है। ओए बंदर नीचे आ जाओ भाई, खराब मत करो, नीचे आ जाओ नीचे। हाँ देखो खराब कर दे, कितना अच्छा था यार। अफसोस हो रहा है मुझे बंदर के लिए। क्या चलो चलो चलो। गो डाउन, या नाइस नाइस, स्टॉप या बंजा। अरे भाई क्यों अजनबी बन जाए, अजनबी नहीं बनना। रे कबीरा मान जा, रे फकीरा मान जा, पर छाया। ब्रेक कर दिया तू, आ जाओ। চকুৰে মণিব পৰা দূৰলৈ পাৰাপাৰহীন শুভ্ৰতাৰ মাজত জীৱনৰ সকলো দুখ কষ্ট পাহৰি কিছু সময়ৰ বাবে নিজকে বিলীন কৰি দিলোঁ। এনেদৰে সময়বোৰ পাৰ কৰি আমি উভৰণি যাত্ৰা আৰম্ভ কৰিলোঁ। চলাং ভেলীৰ পৰা ঘূৰি আহোঁতে ৰাস্তাত নেহৰু কুণ্ড পালোঁ। ১৯৫৮ চনত প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু মানালী ভ্ৰমণত আহোঁতে ঘূৰি ঘূৰি পিয়াহ লগাত এই কুণ্ডৰ পানী খাইছিল আৰু এই পানীৰ সোৱাদত তেওঁ মুগ্ধ হৈছিল। হিমালয় পৰ্বতৰ পৰা বাগৰি অহা এই পানী বহুত চাফ চিকুণ। এই পানীত হিমালয়ৰ বিৰল বনৌষধি মিশ্ৰিত হৈ থাকে বাবে এই পানী খালে বিভিন্ন বেমাৰ হোৱাৰ পৰা ৰক্ষা পৰিব পাৰি। আজিৰ বাবে ভিডিঅ'টি এইখিনিতে সামৰণি মাৰিছোঁ। অহা কাইলৈ আমি যাম হিমাচল প্ৰদেশৰ অন্যতম আকৰ্ষণ মণিকৰণ গুৰুদ্বাৰলৈ। আপোনালোকক লগ পাম মোৰ দিল্লী মানালী ট্ৰেভেল ছিৰিজৰ নেক্সট ভিডিঅ'টিত। তেতিয়ালৈকে সকলোকে নমস্কাৰ।